মোবাইলৰ সহায়ত আমি ভিডিঅ' এটা কেনেকুৱা আপলোড কৰিব পাৰোঁ? আমি কি কৰিলোঁ, ফাৰ্ষ্ট আমি ভিডিঅ' বনালো, বিভিন্ন ধৰণৰ এপছ ব্যৱহাৰ কৰি আমি ভিডিঅ', আমি কেনভা হওক, কিনেমাষ্টাৰ হওক বা বেনিমি হওক, যি কোনোবা আমাৰ চেটাৰ পিক্স হওক ব্যৱহাৰ কৰিলো। ব্যৱহাৰ কৰি বাছ অডিঅ' আমি দিলো, আমি ভিডিঅ' এটা ধৰক বনালো। মই চিম্পলি এটা ভিডিঅ'ৰ পৰাই কৈছো, মই মোৰ ভিডিঅ' প্ৰফাইলটো ফাৰ্ষ্ট খুলি ললো। ধৰক মই এইটো ডিলিট কৰি দিওঁ, জাষ্ট দেখুৱাবৰ কাৰণে আপোনালোকক দেখুৱাইছো। মোৰ ইয়াতে ছেকেণ্ড অপশ্যন যিটো আছে, মই ব্ৰাছটো অন কৰিলো। ঠিক আছে, মই ধৰক ভিডিঅ' এই ভিডিঅ'টো মই ধৰক ইউটিউবত আপলোড কৰিব বিচাৰিছো। এতিয়া মই কি কৰিম, ইয়াতে লং প্ৰেছ কৰিম, অৰ্থাৎ হোল্ড কৰি ৰাখিম। হোল্ড কৰি ৰাখিলে এনেকুৱাকৈ আহিয়ে যাব, দেখিছে ছিলেক্ট হৈ গৈছে মোৰ ভিডিঅ'টো ইয়াতে। এতিয়া কি কৰিব, আপোনালোকৰ যিটো ইয়াতে দেখিছে শ্বেয়াৰ বা চেণ্ড বুলি কিনে এনেকৈ আহিব আপোনালোকৰ মোবাইলতো, ইয়াতে আপোনালোকে চেণ্ড কৰি দিব, তেতিয়া আপোনালোকৰ এই মেনুখন আকৌ খোল খাব। ইয়াতে আপোনালোকে ভিডিঅ'টো ডাইৰেক্টলি হোৱাটছএপত পঠিয়াব পাৰে, আপোনালোকে পঠিয়াই আছে আমাক, আপোনালোকে ভিডিঅ'বোৰ সৰু সৰুকে বনাই কিনে আমাক পঠিয়াই আছে, গতিকে আপোনালোকে এইখিনিলৈকে গমেই পায়। ইয়াতে আপোনালোকৰ অপশ্যনটো আছে ইউটিউব, দেখিছে এই ইউটিউবত আপোনালোকে ক্লিক কৰি দিয়ক। ইউটিউবত দিয়াৰ লগে লগে আপোনালোকৰ এই মেনুখন খোল খাব, ইয়াতে আপোনালোকৰ ডিটেইলছ খিনি আপোনালোকে ইয়াতে ফিল আপ কৰিব লাগিব। ইয়াতে ধৰক মোৰ চেনেলটোতে আপোনালোকৰ চেনেলটো ইয়াতে নাম থাকিব, ইয়াতে মোৰ ধৰক মোৰটো নাম আছে। ইয়াতে আপোনালোকে কি কৰিব লাগিব, ক্ৰিয়েট এ টাইটেল, আপোনালোকে যিটো ধৰক ছাবজেক্ট বুজাইছে, যিটো টপিক লৈছে, এই গোটেইখিনি কথা আপোনালোকে ইয়াতে লিখিব। ধৰক ক্লাছ ওৱানৰ লৈছে, ক্লাছ ওৱান মেথমেটিক্স, এনেকে ধুনীয়াকে লিখি দিব টাইটেলটো। আৰু বাকী আমাৰ ভিডিঅ'বোৰতো আপোনালোকে দেখিছে, সেইবোৰো চাই ল'ব, তেনেকে লিখিব। আৰু ডেছক্ৰিপশ্যনত আপোনালোকে লিখিব পাৰে যে সেই ভিডিঅ'টো কি পাৰপাছত কেনেকে, আপোনালোকে গোটেই ডেছক্ৰিপশ্যনখিনি লিখিব পাৰে। আৰু ইয়াতে আপোনালোকৰ বিশেষকৈ ব্যৱহাৰ কি হ'ব, ডেছক্ৰিপশ্যনত আপোনালোকে পোনপ্ৰথমে যেতিয়া আপোনালোকে ভিডিঅ'টো বনাব, তেতিয়া আপোনালোকে কি কৰিব, ভিডিঅ'টোৰ আপোনালোকৰ নাম, আপোনালোকৰ স্কুল ডিটেইলছ গোটেইখিনি লিখি দিব। কাৰণ যিজনে ধৰক ভিডিঅ'টো চাব বা আপোনালোকৰ কণ্টেক্ট নাম্বাৰ গোটেইখিনি দি দিব, তেতিয়া আপোনাক কণ্টেক্ট কৰিব পাৰিব। আৰু লগতে আপোনাৰ কি মানে ভিডিঅ'টোত যদি কিবা ভুল হৈছে তেতিয়াহ'লে আপোনাক আঙুলিয়াই দেখুৱাব পাৰিব। আৰু এটা কথা ইয়াৰ এইখিনিতে কৈ থৈ দিওঁ যে আমাৰ ভিডিঅ'বোৰ হয়তো বহুকেইবাৰ ৰিজেক্ট হ'ব পাৰিব, ভাঙি নপৰিব, আপোনালোকে কৰি গৈ থাকিব। আমি যেতিয়া পোনপ্ৰথমে আমাৰ ডিষ্ট্ৰিক্ট গ্ৰুপবিলাকত আমাৰ ভিডিঅ'বোৰ এৰিছিলোঁ, সকলোৱে কয় বহুত ভাল হৈছে, বহুত ভাল হৈছে। কিন্তু যেতিয়া আমি এছ চি আৰ টিৰ কাৰণে ভিডিঅ'বোৰ বনোৱা আৰম্ভ কৰিছিলোঁ ডিক্সা এপছৰ কাৰণে, আমাৰ ৰিজেক্টৰ ওপৰত ৰিজেক্ট আহি থাকে, তাত এটা এটা শব্দৰ ওপৰত আপোনাৰ চোৱা হয়। গতিকে আপোনালোকে সেইটো কথাত বিশেষ ভয় কৰিবলগীয়া একো নাই, বা মানে একো বিশেষ ভাবিবলগীয়া নাই, আপোনালোকে জাষ্ট কৰি গৈ থাকিব। আমাৰ ৰিভিউৱাৰসকলে ধৰক আপোনালোকক যেতিয়া ভিডিঅ' এটাৰ বিষয়ে ক'ব যে আপোনাৰ এইখিনিত ভুল হৈছে, তো তেতিয়া আমি শিকিব পাৰিম। আমাৰ ভুলবোৰ যেতিয়া কোনোবাই আঙুলিয়াই দিয়ে, আমি সদায় পাৰফেকশ্যনৰ পিনে বেছিকৈ গৈ থাকোঁ। গতিকে আপোনালোকে সেইটো কথা মনত ৰাখিব, আৰু এই ডেছক্ৰিপশ্যনটো আপোনালোকে সেইটো কামত ব্যৱহাৰ কৰিব পাৰিব। এতিয়া চাব, ডেছক্ৰিপশ্যনটো আপোনালোকে পোনপ্ৰথমে যেতিয়া ভিডিঅ'টো আপলোড কৰিব, সেইখিনি সময়ত নিদিলেও কোনো কথা নাই। বা টাইটেলটোৰ ক্ষেত্ৰত মই ধৰক ইয়াতে মোৰ এইটো হ'ব লাগিছিল আছামিজ, মই ধৰি দিলো যে এছ বুলি লিখি কোনে মই এইটো আপলোড দিম। আছামিজ ধৰক লিখিব লাগিছিল, মই ধৰক এছ বুলি লিখি কিনে আপলোড দি থৈ দিলো। আপলোডৰ কাৰণে কি কৰিব আপোনালোকে, এই যিটো নেক্সট বাটন আছে এইটোত ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেকৈ আহিব, এইটোত আপোনালোকে মেট ফৰ যদি কিড হয় এইটোত আপোনালোকে এনেকৈ দিব, যিহেতু আমাৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে ভিডিঅ' হ'ব, গতিকে ইয়াতে আপোনালোকে ক্লিক কৰি থৈ দিব। তাৰপিছত আপলোড কৰি দিলে আপলোড হ'ব, এনেদৰে আপোনালোকৰ কিছু টাইম লাগিব। আপলোড হোৱাৰ পিছত আপোনালোকৰ ধৰক ভিডিঅ'টো এনেদৰে আহি গ'ল। এতিয়া মই দেখুৱাই আছো আপোনালোকক যে আপলোড হোৱাৰ পিছত আপোনালোকৰ আৰু এটা এপ মোবাইলত বিশেষকৈ ডাউনলোড কৰিব লাগে, আমি সেইটো হৈছে লেপটপত হ'লে ডাইৰেক্টলি আহি যায় বা পিচিত, কিন্তু আপোনালোকৰ মোবাইলত হ'লে সেই এপটো ডাউনলোড কৰিব লাগিব, সেইটো হৈছে ইউটিউব ষ্টুডিঅ', দেখিছে ইয়াতে ৱাই টি ষ্টুডিঅ' বুলি আছে, এইটো আপোনালোকে ডাউনলোড কৰি ল'ব। ইয়াতে আপোনালোকে মই যে দেখুৱালো, মই গোটেইখিনি নিলিখাকে আপলোড কৰি দিলো, মই পিছতহে সেইখিনি ধৰক লিখিম। গতিকে ইয়াতে কেনেকৈ লিখিব লাগে মই দেখুৱাই দি আছো, ইয়াতে আপোনালোকে এইটো খুলি ল'ব।
এইটো খুলি লোৱাৰ পিছত আপোনালোকে দেখিব এই যিটো মই লাষ্ট ভিডিঅ' আপলোড কৰিলো এইটো ওপৰতে থাকি গ'ল, বা যদি মই এইটোৰ ভিডিঅ' বা এইটো ভিডিঅ' পিছৰ ভিডিঅ' কেইটাও যদি কিবা চেঞ্জ কৰিব বিচাৰো মই ইউটিউব ষ্টুডিঅ'ত কৰিব পাৰো। এতিয়া ধৰক মই ইয়াত এইটো খুলি লৈছো, প্ৰথম যিটো ভিডিঅ' ধৰক মই কৰিছো, দেখিছে আপোনালোকে এনেকৈ খোলা গৈছে, ইয়াতে লিখা আহিছে টাইটেলটো অকল এছ, ডেছক্ৰিপশ্যন একো নাই, আৰু ইয়াতে আছে এটা এডিট অপশ্যন, এই যিটো পেনৰ নিচিনা আছে সেইটো হৈছে এডিট। তো ইয়াতে মই ক্লিক কৰিলো, ক্লিক কৰাৰ লগে লগে এনেদৰে খোলা যাব। তাৰপিছত এতিয়া ধৰক আপুনি ভিডিঅ'টো আপলোডটো হৈ গ'ল, এতিয়া আপুনি ধৰক তাৰ টাইটেলটো চেঞ্জ কৰিব বা ডেছক্ৰিপশ্যন কিবা চেঞ্জ কৰিব লগা আছে, সেইখিনি আপুনি কৰিলে, সেইখিনি কৰাৰ পিছত আপোনালোকে ছেভত গৈ আপুনি ছেভ কৰিব পাৰে। এতিয়া ধৰক থাম্বনেইল দিব লাগে, থাম্বনেইল মানে গম পাইছে না আপোনালোকে এই পেজটো এনেদৰে আহিছে, ইয়াত ধৰক আপোনালোকে কিবা এটা ভাল লগাকৈ দিব বা আপোনালোকে পাঠটোৰ নাম ধুনীয়াকৈ লিখি ইয়াতে আপোনালোকে এড কৰিব। তো তাৰ কাৰণে ইয়াতো যিটো আপোনালোকৰ এডিট অপশ্যন আছে ইয়াতে ক্লিক কৰিব, কৰি আপোনালোকে যিটো কাষ্টম আপোনালোকে ইয়াৰ পৰাও দিব পাৰে, কিন্তু ইয়াত ধৰক ভালকৈ নাহিব, গতিকে আপোনালোকে কাষ্টমত গৈ আপোনালোকৰ ফাইলত এটা তেনেকুৱাকে ৰাখি দিব পিকচাৰ এখন, সেই পিকচাৰটো আপোনালোকে ইয়াতে এডিট কৰি দিলে, ধৰক মই এটা এনেই এখন দি দিছো, ধৰক মই বাল্টিটোৰ ছবিটো এনেই দি থৈ দিছো চিম্পল জাষ্ট আপোনালোকক দেখুৱাবৰ কাৰণে। তো এইটো আপোনালোকে এডজাষ্ট কৰি ল'ব পাৰে কোনখিনিৰ পৰা আপোনালোকক লাগে, এনেকৈ আপোনালোকে এডজাষ্ট কৰি লৈ ছিলেক্ট কৰি দিলে, ছিলেক্ট কৰি দিয়াৰ পিছত আপোনালোকৰ এইটো ছেভ মানে ছেভ হোৱা নাই এতিয়ালৈকে, হৈ গৈছে, মই বাকী আকৌ দেখুৱাব লগা আছে। তাৰপিছত আপোনালোকে নেক্সট এডভান্স ছেটিংত যাব, আমি যে লাইচেঞ্চৰ কথা কৈ আছো ইয়াতে চাওক কেটেগৰিটো আপোনালোকে ছিলেক্ট কৰিব, মোৰ অটোমেটিকেলি আহি গৈছে এডুকেশ্যনেল। তাৰপিছত লাইচেঞ্চৰ কথা দেখিছে ইয়াতে আছে ষ্টেণ্ডাৰ্ড ইউটিউব লাইচেঞ্চ, এইটো যদি আপোনালোকে কেনেকৈ ৰাখিব বিচাৰে তেনেকৈও ৰাখিব পাৰে, আৰু যিহেতু আমি এইটো কৰিব আমি বিচাৰো যে আমাৰ ভিডিঅটো এডিট কৰিব পাৰে, তেতিয়াহলে আমি ক্ৰিয়েটিভ কমন লাইচেঞ্চ মানে ক্ৰিয়েটিভ কমন যিটো আছে উইথ এট্ৰিবিউচন মানে চিচি বাই হ'ব আমাৰ, এইটো আমি ছিলেক্ট কৰি ৰাখিব পাৰো। আৰু আপোনালোকে যদি বিচাৰে যে ইউটিউবৰ কমন লাইচেঞ্চ তেতিয়াহ'লে সেইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, আৰু মই সাধাৰণতে এইটো ব্যৱহাৰ কৰোঁ ক্ৰিয়েটিভ কমনটো যাতে মোৰ ভিডিঅ'টো আনেও ব্যৱহাৰ কৰিব পাৰে। তাৰপিছত আপোনালোকে গৈ কি কৰিব, ইয়াতে ছেভ অপশ্যন যিটো আছে ছেভত গৈ ছেভ কৰি দিব, ছেভ কৰি দিলে আপোনালোকৰ ভিডিঅ'টো ছেভ হৈ যাব, আৰু সেই ভিডিঅ'টো আপোনালোকে আপোনালোকৰ ডাইৰেক্ট চেনেলত গৈ, মই আপোনালোকক দেখুৱাইছো আকৌ ডাইৰেক্টলি আপুনি নিজৰ চেনেলত যাব, গৈ মোৰ ইয়াত যিহেতু এইটো খোলা আছিলে তেনেকুৱা আছে, মই ফাৰ্ষ্টৰ পৰা দেখুৱাইছো, দেখিব যে ইউটিউবটো খোলাৰ লগে লগে এনেকুৱাকৈ আহিব। তাৰপিছত ওপৰত আপুনি যদি ফটো দিছে আপোনাৰ প্ৰফাইলত তেনেহ'লে ফটো আহিব, নহ'লে আপোনাৰ নামৰ প্ৰথম আখৰটো আহিব, নহ'লে ব্লেংকো আহিব পাৰে, তাত আপুনি গ'ল, গৈ ইয়োৰ চেনেল বুলি আছে তাত যাব আপুনি, তাৰপিছত আপোনালোকৰ ভিডিঅ'বোৰ আহি যাব। এই ভিডিঅ'বোৰ আপুনি কেনেকৈ পঠিয়াব আপুনি চাওক, ইয়াতে থ্ৰী ডটছ আছে দেখিছে নহয়, এই থ্ৰী ডটছত গৈ আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ শ্বেয়াৰ বুলি আহিব, এতিয়া দেখিছে শ্বেয়াৰ আছে, এই শ্বেয়াৰত আপোনালোকে ক্লিক কৰিব, তাৰপিছত আপোনালোকে য'ত শ্বেয়াৰ কৰিব বিচাৰিছে হোৱাটছএপত হওক য'তেই নহওক আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব। এইখিনি আপোনালোকে কৰে বেছিভাগে কৰে গতিকে জানিবও। এতিয়া ধৰক আৰু এটা বস্তু দেখুৱাই দিছো, এতিয়া ধৰক মই এই ভিডিঅ'টো অলপ আগতে যিটো কৰিছিলো এইটো ডেমোৰ কাৰণে কৰিছো, গতিকে এইটো মই ডিলিট কৰিব লাগিব, অৰ্থাৎ আমি ডিলিটটো মই কিয় দেখাই দিছো, কাৰণ আমাৰ ধৰক ৰিভিউৱাৰজনে আমাৰ ভিডিঅ'টোত ক'ৰবাত ভুল দেখিলে সেইখিনি আমাক চেঞ্জ কৰিবলৈ গ'লে, গতিকে আমি ভিডিঅ'টো ডিলিট কৰিব লাগিব পাৰে, গতিকে আপোনালোকে ভিডিঅ'ত যাব আকৌ সেই থ্ৰী ডটছত ক্লিক কৰিব, আপুনি থ্ৰী ডটছত গ'লে নহ'ব, ইয়াতে যিটো আমাৰ অপশ্যন আছে ইয়াতে দেখিছে না লাইব্ৰেৰী বুলি আছে, লাইব্ৰেৰীত যাব, লাইব্ৰেৰীত গৈ লাইব্ৰেৰীত আপোনাৰ ভিডিঅ' পাব, লাইব্ৰেৰীৰ ভিডিঅ'টো খুলি ল'ব, ইয়াতে যিটো ভিডিঅ' আছে ইয়াতে আপুনি ডিলিট অপশ্যনটো পাব, দেখিছে ডিলিট অপশ্যনটো আহি গৈছে মোৰ, ইয়াতে গৈ আপুনি ডিলিট কৰি দিব।
যে মই এইটো যেহেতু মোক নালাগে গতিকে মই ডিলিট কৰি দিলো। কিছু সময় লাগিব, অলপ পিছত আপুনি নিজে নিজে দেখিব যে আপোনাৰ ভিডিঅ'টো ডিলিট হৈ গৈছে। ঠিক আছে ছাৰ বাইদেউসকল, এনেদৰে আপোনালোকে আপোনালোকৰ ভিডিঅ'বোৰ ইউটিউবত আপলোড কৰিব পাৰিব। আপোনালোকৰ কিবা কোৱেশ্যন আছে নেকি? সেইটোতো মই আপোনালোকক দেখুৱাইছিলো এদিন। আপোনালোকে চিম্পল গুগলত যাব, মই দেখুৱাই দিছো চাওক, আমাৰ যিটো গুগলৰ চিম্বল আছে ইয়াতে যাব, গৈ ইয়াতে যিটো মোৰ অপচন আছে মোৰত যাব। ইউটিউব চেনেলটো থাকিব, গতিকে তাত আপুনি ক্লিক কৰক, মেনেজ গুগল একাউণ্টত যাওক, আপোনাৰ মেনেজ একাউণ্টটো আহি গ'ল, ইউটিউবতো আপোনাৰ এইখিনি আহিবই। তাৰপিছত আপুনি ইয়াতে যিটো পাৰ্চনেল ইনফো আছে পাৰ্চনেল ইনফোত যাওক, ক্লিক কৰক, তাৰপিছত আপোনালোকে নামটো ইয়াতে যিটো আছে নেম ইয়াতে ক্লিক কৰক। ইউটিউবত গলেও ইয়াতে পঠিয়াই দিয়ে, তাৰ পৰা গুগল একাউণ্টত আহিব লাগে। ইউটিউবত হয়, তাৰপিছত আপুনি গৈ ইয়াতে আপোনাৰ নামটো চেঞ্জ কৰি দিয়ক, যিটো আপোনাৰ নাম লাগে, ফাৰ্ষ্ট নেম লাষ্ট নেম যিটো লাগে এইখিনি চেঞ্জ কৰি আপুনি ছেভ কৰি দিলে, নামটো চেঞ্জ কৰি দিলেই ছেভ হৈ যায়। ইয়াতে যিটো ছেভ অপশ্যন আছে দেখিছেনে, ইয়াতে ক্লিক কৰি দিব, ছেভ হৈ যাব। তারপর ব্যাক হয়ে যাবে, কি কইছে ইমেল যে নাম হবো ইউটিউব নাম প্যাকেজ হয়ে গেল নাকি? হয় হয় হয়, ইমেলটো যেটো একাউন্টৰ আপোনাৰ নামত থাকিব, ইউটিউব চেনেলটোৰ সেইটোৱে নাম থাকিব। ঠিক আছে ছাৰ বাইদেউসকল, আৰু যদি কিবা কোৱেশ্যন আছে? আব্দুল মুতালিব স্যার আছে, তাৰমানে স্যার রোদালিতে বেলেগ বেলেগ এপস লিখিব পাৰি আছো, আৰু মানে গোটেইখিনি বস্তু বনাই লব, কথাখিনিৰ বাহিৰে কথাখিনি আপুনি বেলেগ এপ এটাত বনাই দিব। ঠিক আছে তাপস স্যার, এইটো আপুনি আমাৰ আব্দুল মুতালিব স্যারক ডাইৰেক্টলি সুধি লব পাৰিব, তেখেতে আপোনাক এইটো ভালকৈ পৰামৰ্শ দিব পাৰিব। ঠিক আছে, মই নেক্সট কথা শুনিছো যে আমাৰ ইউটিউবত আপোনালোকে ভিডিঅ'বোৰ আপলোড কৰিব, আপোনালোকৰ ডেস্ক্ৰিপশ্যনটো ডেস্ক্ৰিপশ্যনতে লিখিব, বাকী থাকিলে নেক্সট, যিহেতু আমাৰ এইটো লাষ্ট ছেশ্যন, আমাৰ ইয়াৰ পিছত আমি কোনো ছেশ্যন নাপাওঁ, গতিকে মই আজি বা কালিৰ ভিতৰতে আপোনালোকৰ এছাইনমেণ্টবোৰ ৰেডি কৰিছে আমাৰ ডিষ্ট্ৰিক্টৰ ফালৰ পৰা, গতিকে মই এছাইনমেণ্টবোৰ আপোনালোকলৈ পঠিয়াম। এছাইনমেণ্টবোৰ ডিষ্ট্ৰিক্টেও নিদিয়ে বা আমাৰ ডিষ্ট্ৰিক্টৰ যিটো আৰ পি টীম আছো তেওঁলোকেও আপোনালোকক নিদিয়ে, কিন্তু ব্লক আৰ পি সকলক এইটো দায়িত্ব দিয়া হৈছে। ব্লক আৰ পি সকলে নিজৰ নিজৰ যিটো ধৰক টপিক থাকিব সেইটো নিজে নিজে বাছি ল'ব পাৰিব, আপোনালোকৰ কাৰণে প্লাছ পইণ্ট, সেই টপিকটো আপোনালোকে বাছি লৈ বাকীখিনি আপোনালোকে আপোনালোকৰ যিসকল ক্লাষ্টাৰৰ টিচাৰ বা ক্লাষ্টাৰ আৰ পি আছে তেওঁলোকক দি দিব পাৰিব। বুজি পাইছে নহয় ছাৰ? আপোনালোকৰ প্ৰত্যেকটো ব্লকতে একো একোজন গ্ৰুপ লিডাৰ আছে আপোনালোকৰ টীমৰ, গতিকে আপোনালোকে সেই লিডাৰজনৰ মই গোটেইখিনি পঠিয়াই দিম, পঠিয়াই দিয়াৰ পিছত আপোনালোকে সেইখিনি চাই লৈ কাৰ ভাগত কি টপিক পৰে নিজে নিজে ধৰক আপোনালোকে বাছি ল'লে, এইটো আপোনালোকৰ কাৰণে প্লাছ পইণ্ট হ'ল ব্লক আৰ পি সকলৰ কাৰণে,
আৰু বাকী তাৰ পিছত যিখিনি ধৰক থাকি যাব সেইখিনি আপোনালোকে বাকী টিচাৰৰ মাজত ভগাই দিব আৰু তেওঁলোকৰ লিষ্টখনো মই পঠিয়াই দিম কোন কাৰ কি ছাবজেক্ট হয় সেইটো আপোনালোকে চাব কোনটো ক্লাছত পঢ়ায় তেওঁলোকে সেইটো চাই ল'ব আৰু যিহেতু সেইখিনি ডাটা আমি কালেক্ট কৰিছোৱেই আমাৰ গুগল ফৰ্মৰ দ্বাৰা সেই ডাটাখিনি মই আপোনালোকক পঠিয়াই দিম আমাৰ যিসকল ডিষ্ট্ৰিক্ট আমাৰ লিডাৰ আছে তেওঁলোকক পঠিয়াই দিম বাকী তেওঁলোকৰ পৰা আপোনালোকে এইটো শ্বেয়াৰ কৰি ল'ব লৈ আপোনালোকে বাকী ক্লাষ্টাৰত এইবোৰ ভগাই দিব আৰু ভিডিঅ' কোৱালিটিৰ ক্ষেত্ৰতো কৈছে যে আমাৰ যিহেতু মোবাইলৰ দ্বাৰা কিছুমান ভিডিঅ' বনোৱা হ'ব বা স্ক্ৰীণ ৰেকৰ্ডৰ দ্বাৰা বনোৱা হ'ব আমি ধৰক ষ্টেট লেভেল বা নেশ্যনেল লেভেলৰ নিচিনাকেতো ভিডিঅ'টো ইমান বেছি কালেক্ট নহ'ব আমাৰ জাষ্ট মটিভটো এইটোৱেই থাকিল যে আমাৰ ষ্টুডেণ্টে আমাৰ ভিডিঅ'বোৰ পাব লাগে ষ্টুডেণ্টে যদি আমাৰ ভিডিঅ'বোৰ পায় সেইটোৱে আমাৰ মেইন মটিভ গতিকে আমাৰ ভিডিঅ'ৰ কোৱালিটিটো বহুত বেছিও আমি ভাল নহলেও মানে হ'ব বুলি কিনে নহলেও মানে একচেপ্ট কৰিব মানে বিশেষকৈ চাইছো যে আমাৰ ৱাটাৰমাৰ্ক থাকি যাব কিছুমান ভিডিঅ'ত গম পাইছেনে ছাৰ বাইদেউ অকণ আমাৰ যিহেতু কিনেমাষ্টাৰত ভিডিঅ'বোৰ বনোৱা হ'ব কিনেমাষ্টাৰত ভিডিঅ' বনালে আমাৰতো চাউণ্ড থাকি যাব গতিকে সেই ক্ষেত্ৰত আমাৰ হয়তো আপোনালোকৰ কুৱেশ্যন আহিব পাৰে যে ৱাটাৰমাৰ্ক থকা ভিডিঅ'বোৰ একচেপ্ট হ'ব নে নহয় যদি ভিডিঅ' মানে আপোনাৰ পাঠদানটো যদি ভাল হয় তেতিয়াহ'লে আমি তেনেকুৱা ধৰণৰ ভিডিঅ' একচেপ্ট কৰা হ'ব আৰু বিশেষকৈ কিতাপৰ পৰা লোৱা ভিডিঅ'সমূহৰ ক্ষেত্ৰত হয় কপিৰাইট থাকে কিন্তু আমি যিহেতু এইটো বিজনেছ পাৰ্পাছ নহয় আমাৰ আমি জাষ্ট ষ্টুডেণ্টক বুজাব লাগে আৰু এনেকুৱা সময়ত ষ্টুডেণ্টৰ ওচৰতো আমি যাব নোৱাৰো কিন্তু তেওঁলোকৰ হাতত ধৰক মোবাইল এটা আছে আমি লাইভ ক্লাছ কৰিও চালো এইবাৰো অলপতে কৰিছিলো মানে আমাৰ ডিষ্ট্ৰিক্টৰ ফালৰ পৰা আহিছিলে বা এডিচি বাইদেউ বিচাৰিছিলে যে লাইভ ক্লাছ হ'ব লাগে কিন্তু লাইভ ক্লাছ কৰিলো আমি লাইভ ক্লাছত আমাৰ পাৰ্টিচিপেণ্ট যোৱাবাৰ আমাৰ 100+1 আছিলে এইবাৰ আমাৰ 322 পালো কিন্তু আমাৰ লাইভ ক্লাছত আমি ছাকচেছ নহ'লো মানে কাৰণটো এইটোৱেই আপোনালোকো কোনোবাই কোনোবাই জইন হৈছিলে তাত গম পাইছে যে বহুত নইজ হয় বা নেটৱৰ্কৰ প্ৰব্লেম বা আজিও আমি গম পাইছো যে এনেকুৱাকে মিটিং এখন কৰি আছো তাতো আমি কি কৰিব পৰা নাই ইমান বেছিকে পাৰফৰ্মেঞ্চটো আমাৰ ভাল কৰিব পৰা নাই আমি আমি ষ্টুডেণ্টৰ ওচৰত যেতিয়া যাম তেওঁলোকৰ আৰু এতিয়া ধৰক আমি সকলো ছাৰ বাইদেউ আছো আমি নেটৱৰ্কৰ প্ৰব্লেমটো অলপ হলেও বুজি অলপ ৱেইট কৰি দিছো কিন্তু ষ্টুডেণ্টেতো সেইটো বুজি নাপাব বা তেওঁলোকৰ নিজৰ নেটৱৰ্কৰ প্ৰব্লেম হলেও ধৰক আমাৰ পৰা শ্বেয়াৰিংটো ভালেই আছে কিন্তু তেওঁলোকৰ নেটৱৰ্কৰ প্ৰব্লেম গতিকে তেওঁলোকে তেতিয়াও আমাক অসুবিধা কৰিব বা বাৰে বাৰে সুধি থাকিব ছাৰ বুজা নাই বাইদেউ বুজা নাই গতিকে তেনে ক্ষেত্ৰত আমাৰ এই ভিডিঅ'সমূহ খুবেই কামত আহিব ডাইৰেক্ট যেতিয়া আমি ইউটিউবত থাকিব তাৰপিছত ৱেবছাইটত থাকিব ৱেবছাইটত যেতিয়া থাকিব ৱেবছাইটটো খুলিলেই তেওঁলোকে পাই যাব ভিডিঅ'বোৰ গতিকে এই কথাখিনিকে আপোনালোকে বাকী ক্লাষ্টাৰ টিচাৰখিনিকো ক'ব আৰু নিজৰ নিজৰ ক্লাষ্টাৰতো আপোনালোকে জনাব যে ভিডিঅ' বহুত বেছি ভাল নহলেও মানে আপোনাৰ এপছৰ কথাহে কৈছো এইটো কিন্তু আপোনাৰ পাঠদানটোতো ভাল হ'বই লাগিব সেইটোতো মাষ্ট বি গতিকে পাঠদানটো আপোনালোকে খুব ভালকে কৰিব আৰু টপিকবিলাক লৈ ল'ব নিজে নিজে আপোনালোকেতো নিজেই ল'ব পাৰিব বাকী ধৰক ক্লাষ্টাৰবোৰক আপোনালোকে টপিকবোৰ লগাই দিব টপিকো আমাৰ টোটেল কণ্টেণ্ট এতিয়ালৈকে মোৰ হাতত পৰালৈকে প্ৰায় 500ৰ ওপৰত কণ্টেণ্ট আছো আৰু এটা কণ্টেণ্টতে ধৰক 4-5টা ভিডিঅ' হ'ব পাৰে ডেছক্ৰিপটিভ ভিডিঅ' কিছুমান গতিকে সেইবোৰৰ ক্ষেত্ৰত ধৰক আমাৰ আৰু বাঢ়ি যাব গতিকে টিচাৰো সেই হিচাপত লাগিব আমাক গতিকে এইটো সিদ্ধান্ত লোৱা হৈছে যে আপোনালোকে নিজে নিজে বাছি ল'লে বাকী ক্লাষ্টাৰক ভগাই দিব ঠিক আছেনে ছাৰ বাইদেউ নে আৰু কিবা সুধিব আছে এইটো ক্ষেত্ৰত ছাৰ প্ৰত্যেকজন আপিয়ে নিজা নিজাকে ভিডিঅ' দিব লাগিব নে ছাৰ আপোনালোকে সকলোৱে বা ময়ো মই নিজৰ ক্লাষ্টাৰত যাম গৈ এসপ্তাহৰ কাৰণে আমাৰ এই টপিক খিনিকে আমাৰ মাজতে আমি ডিছকাশ্যন কৰিম সেইটো আপোনালোকে অনলাইনো কৰিব পাৰে আৰু যদি আপোনালোকে পাৰে সেইটো আপোনালোকে চাই ল'ব কোভিড প্ৰটকল মানি অফলাইনো কৰিব পাৰে সেইটো আপোনালোকৰ নিজা নিজা ইচ্ছা নিজাকে আপোনালোকে সেইটো কৰিব পাৰে নিজৰ নিজৰ ক্লাষ্টাৰত এসপ্তাহৰ কাৰণে সেইটো দি থোৱা হৈছে 15-16 তাৰিখৰ পৰা 16 তাৰিখৰ পৰা এসপ্তাহ ধৰক সেই